নতুন গান যাত্রা। এই গানটো বর্তমান সময়ত রিলিজ করা নাই। তো বন্ধুসকল, এই গানটো কেতিয়া আৰু কিহত রিলিজ কৰিব আৰু এই গানটোৰ কম্পোজাৰ আৰু মিক্স মাষ্টাৰিং কোনে কৰিছে, এই ভিডিওটোৰ জৰিয়তে আপোনালোকক জনাম। যদি আপোনালোকে বিশেষকৈ এই গানটোৰ বিষয়ে জানিবলৈ বিচাৰে তেনেহ'লে এই ভিডিওটো শেষলৈকে চাব। তো বন্ধুসকল, দেৰি নকৰি ভিডিওটো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, আপোনালোকে গম পাইছে জানো, বিকাশ দাই কৈছিল যে 1 মিলিয়ন ছাবস্ক্রাইবার হলে যাত্রা এই গানটো রিলিজ কৰিব। কিন্তু বন্ধুসকল, বর্তমান সময়ত বিকাশ দাই চেনেলত 1 মিলিয়ন ছাবস্ক্রাইবার হল, কিন্তু এই গানটো এতিয়ালৈকে রিলিজ কৰা নাই। কারণ এই গীতটির এতিয়া শ্যুটিং হয়ে আছে আর এই গীতটি কেইদিনমান পিছত বিকাশ দাই চেনেল আই লাভ ট্রেভেল এন্ড ফুড এই চেনেলটোত আপলোড করব। বন্ধুসকল, এই গানটো বিকাশ দাইৰ গোটেই জীৱনৰ কাহিনী আৰু ইউটিউব চেনেলটোৰ কাৰণে বনোৱা হৈছে। বন্ধুসকল, এই গীতটি আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী নীলাকাশ দাই এই গীতটি গাইছে আৰু এই গীতটিৰ কম্পোজাৰজনৰ নাম হৈছে তৰুণ তন্ময় আৰু মিক্স মাষ্টাৰিং কৰিছে দিগন্ত বৰদলৈয়ে। বন্ধুসকল, আপোনালোকে বিকাশ দাইৰ এই গানটোৰ বাবে কিমান এক্সাইটেড হৈ আছে কমেণ্টত জনাব নাপাহৰিব। এই গানটোৰ কামবিলাক কেনেদৰে কৰি আছে এই ভিডিঅ' ক্লিপটোত আপোনালোকে চাব পাৰিব। মিন্টুদা আছে, তাৰ ইফালে তৰুণদা আছে, আৰু তৰুণদাই গোটেইখিনি গানৰ খুব ধুনীয়া এটি গীত হ'ব। মানে ইয়াৰ জীৱনৰ লৈ ইয়াৰ বুলি নহ'লে বিকাশে ধুনীয়া মানে নতুন মানুহৰ লগত গানটো চাই, মোক চিনি নোপোৱা মানুহৰ লগত গানটো চাই, তেতিয়া মানে ৰিলেট কৰিব পাৰিব।